जोरहाट के जेल रोड नवाली को जोड़ने वाले कमलाबरिया क्षेत्र स्थित खुले रेलवे क्रॉसिंग को लेकर रविवार को भारी विरोध प्रदर्शन देखने को मिला। रेलवे विभाग द्वारा क्रॉसिंग को स्थायी रूप से बंद करने की प्रक्रिया शुरू किए जाने की सूचना मिलते ही स्थानीय लोग आक्रोशित हो उठे और बड़ी संख्या में एकत्र होकर विरोध प्रदर्शन किया। स्थानीय लोगों का कहना है कि ये सड़क क्षेत्र की सबसे व्यस्त सड़कों में से एक है, जहां से प्रतिदिन हजारों लोगों का आवागमन होता है। विशेष रूप से जोरहाट मेडिकल कॉलेज एवं अस्पताल, कैंसर अस्पताल, विभिन्न स्कूल, कॉलेज तथा अन्य महत्वपूर्ण संस्थानों तक पहुंचने के लिए यह मार्ग अत्यंत आवश्यक माना जाता है। प्रदर्शनकारियों ने आरोप लगाया कि रेलवे क्रॉसिंग पर लंबे समय से कोई स्थायी रेलवे गेट नहीं होने के कारण लोगों को लगातार जोखिम उठाकर रेलवे लाइन पार करनी पड़ती है। इससे हर समय दुर्घटना की आशंका बनी रहती है और स्थानीय लोगों में भय तथा असुरक्षा का माहौल व्याप्त है। ग्रामीणों ने कहा कि समस्या का समाधान करने के बजाय रेलवे विभाग द्वारा क्रॉसिंग को पूरी तरह बंद करने का प्रयास किसी भी हालत में स्वीकार्य नहीं होगा। लोगों की मांग है कि क्रॉसिंग बंद करने से पहले यहाँ स्थायी रेलवे गेट की व्यवस्था की जाए। इसी दौरान स्थानीय निवासियों ने गंभीर आरोप लगाते हुए कहा कि स्थायी रेलवे गेट लगाने के नाम पर रेलवे से जुड़े ठेकेदारों द्वारा गाँव वालों से लगभग 25 लाख रुपए की मांग की गई थी। इस आरोप के सामने आने के बाद पूरे क्षेत्र में भारी रोष व्याप्त है। आसलते जोरहाटर अति गुरुत्वपूर्ण व्यस्ततम पथ होइसे अन्यतम एटा होइसे एटु जोरहाट हाबिसुक कमलाबरिया पथ। এই পথটোৱেদি বহুতখিনি মানুহ যোৰহাট মেডিকেল কলেজত চিকিৎসা গ্ৰহণ কৰিবলৈ যায়। আপোনালোকে দেখিছে তাৰ সমান্তৰালভাৱে ছাত্ৰ ছাত্ৰীসকলেও ইয়াত অহা যোৱা কৰে। কেইবাখনো আখাৰী স্কুল আছে, বিদ্যালয় আছে, ডনবক্স বাক্সুঙে হওক, কাৰ্মেলে হওক, আজি লিচুবাৰীয়ে হওক, এই অঞ্চলৰ এইফালৰ ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকল এপিনে অহা যোৱা কৰে। গতিকে অতি ব্যস্ততম পথটো আজি ৰেল বিভাগে পুনৰ তেওঁলোকে বন্ধ কৰিবলৈ আহিছিলে, তেওঁলোকৰ ৰেল লাইনটো উন্মুক্ত হৈ থকা ৰেল লাইনটো। আৰু আমিও নিবিচাৰোঁ যে এটা ৰাস্তা উন্মুক্ত হৈ থাকক, ৰেলপথ বা ৰেল লাইন উন্মুক্ত হৈ থাকক। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদেই হওক বা স্থানীয় ৰাইজে হওক, আমি বিভিন্ন সময়ত দাবী কৰি আহিছোঁ যে এই উন্মুক্ত অঞ্চলত অতি শীঘ্ৰে ৰেল গেটৰ ব্যৱস্থা কৰক। কিন্তু পুনৰ আজি আকৌ তেওঁলোকে বন্ধ কৰিবলৈ আহিছে। পুনৰ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বা স্থানীয় ৰাইজে প্ৰতিবাদ কৰি অতি শীঘ্ৰে ইয়াত এখন ৰেল গেট ব্যৱস্থা কৰিবৰ কাৰণে দাবী জনাইছোঁ। এটা দীৰ্ঘদিনীয়া সমস্যা আছিলে, সেই সমস্যাটোৰ বাবে আপুনি এবাৰ জামিনো ল'বলগীয়া হৈছিল। হয় সেইটো দেখিবলৈ পোৱা গৈছে যে আজি পুনৰবাৰ প্ৰতিবাদ আপোনালোকে সাব্যস্ত কৰিবলগীয়া হৈছে। কি কাৰণে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে আৰু অনাগত 1 তাৰিখে এই পথটো স্থায়ীভাৱে বন্ধ কৰি দিম বুলি ৰেলৱে বিভাগে অৱগত কৰিছে বা জাননী দিছে। যদিহে বন্ধ যদি কৰি দিয়ে তেতিয়ালৈকে আপোনালোকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি ভাবিছে আৰু ৰেলৱে কৰ্তৃপক্ষক আপোনালোকে কি আহ্বান জনাব? আমি ৰেলৱে কৰ্তৃপক্ষক আগৰ পৰাই আমি আহ্বান জনাই আছোঁ যে এইটো অলৰেডি PWD ৰাস্তা হয়, PWD এইটো লোৱা হৈছে, PWD পকীকৰণ কৰিছে আৰু মানুহ অহা যোৱা এটা সুগম পথ। এখন মেডিকেল কলেজ আছে এই অঞ্চল, এইখিনিৰ পৰা আমাৰ নয়ালিলৈকে 5000 মানুহ অহা যোৱা কৰে। এইপিনি এম্বুলেঞ্চৰ পৰা ধৰি ফায়াৰ ব্ৰিগেডৰ পৰা ধৰি চবেই আহে। আমি সেইটোও অৱগত কৰিছিলোঁ আৰু বিভিন্ন টাইপত অৱগত কৰি আছোঁ। আজিলৈকে ৰেলৱে ডিপাৰ্টমেণ্টে আমাৰ কথাটো কোনো হিচাপে গুৰুত্ব দি লোৱা নাই। আৰু বিশেষকৈ প্ৰতিবাদৰ কাৰ্যসূচী এয়াই নহয়, আজিলৈকে 6-7 বাৰ হ'ল প্ৰতিবাদ কাৰ্যসূচী লোৱা হৈছে। সৰু সৰু ৰাস্তা পকীকৰণ কৰি দিছে, ৰেল লাইনৰ কাৰণে সুবিধা কৰি দিছে। ইমান ৰাইজ আছে, কিয় কৰা নাই এইটো আমি নিজে আচৰিত হৈ গৈছোঁ। আৰু গতিকে যদি কোৱাতে বোলে ৰাইজে ইয়াৰ খৰচ বহন কৰি কিবা এটা কৰি লওক, আমি সেইটো কৰিবলৈ ৰেডি আছোঁ। কিন্তু আজিলৈকে তেনেকুৱা কোনো ৰেজলিউশ্যন লোৱা নাই। এটা অভিযোগ আছিল, গাঁওবাসীয়ে জনাইছে যে এই ৰাস্তাটোৰ বনাবৰ বাবে ৰেলৱে ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে 25 লাখ টকা গাঁওবাসীৰ পৰা বিচাৰিছিলে। এই ক্ষেত্ৰত কি ক'ব? সেইটো অতীতৰ হয়, আমি অৱশ্যে মই অৱগত নহয়, মই নাজানো কোনে বিচাৰিছিলে কি কথা। যদি লিখিত হিচাপে আছে কিছু ব্যক্তিৰ ওচৰত, মই নাজানো সেইটো কথাটো, মই যেনে মোৰ হাতত নাই, মই ক'ব নোৱাৰিম। গতিকে মই এইটো কথা বিশেষকৈ এই ৰাস্তাটো PWD অলৰেডি ল'লে আৰু PWD লোৱাৰ পিছত PWDও কিছুমান চিন্তা চৰ্চা কৰিব লাগে। কাৰণ প্ৰতিটো ৰাস্তা PWD লোৱাৰ পিছত পকীকৰণ হৈ গৈছে, ৰেলৱে হৈ গৈছে, যে এইটো কিয় হোৱা নাই আমি নিজে আচৰিত একচুৱেলি। আৰু প্ৰতিবাৰে বছৰে আমি ইয়াত কিছুমান এনেকুৱা কাৰ্যসূচী লৈ পেলাই নিজেও দুখ পাইছোঁ। আৰু লাষ্ট মই জামিন লৈ আহিছোঁ তিনিচুকীয়াত গৈ পেলাই আমি দুজনে লৈ আহিছোঁ। তাতে মই এই হিচাপত ওতঃপ্ৰোতভাৱে জড়িত নহয় যদিও তথাপিতো আপোনালোকে মোক বাইক বিচাৰিছে, মই দিছোঁ। সত্যটো ক'বই লাগিব, মই লুকাই থাকিব নোৱাৰোঁ। গতিকে মই এই গাঁৱৰ বাসিন্দা হয়, সত্যটো মই কমেই। গতিকে এই বস্তুটো আমাৰ এলেকাত বৰ অনিয়ম হৈ আছে আৰু চৰকাৰে সদায় এই বস্তুটো সাধাৰণ কাম, চৰকাৰৰ কাৰণে সাধাৰণ কাম এইটো কৰি দিব পাৰে। আৰু ইলেকশ্যনৰ সময়ত সকলোৱে চেণ্ট্ৰেলৰ পৰা
ধৰি বিধানসভাৰ সকলোৱেতো ভোট বিচাৰি আহে, লেকিন ভোট বিচৰাৰ পিছত জিকাৰ পিছত ইয়াতো কোনো আক্ষেপেই নাইকিয়া। এই মানুহ আছেনে, গৰু আছেনে, ছাগলী আছে, সেই বস্তুটো চিন্তাই নকৰে। আমিতো মানুহ হয়, এখন মেডিকেল কলেজৰ ওচৰত আছে, গতিকে এই বিষয়লৈ চিন্তা কৰিব লাগে। এইটো সাধাৰণ কথা, এইটো একেবাৰে সাধাৰণ কথা। কিয় কৰি দিব পৰা নাই? কাৰণ কি আমি সংবিধানৰ ভিতৰৰ মানুহ নহয় নেকি? যদি সংবিধানৰ ভিতৰৰ মানুহ নহয় তেন্তে আমাক আউট কৰি দিয়ক, আমাক গুলিয়াই দিয়ক, মাৰি দিয়ক। আমি আগতো সেই কথাটো কৈছোঁ। কিয় এনেকুৱা হেৰি কৰিছোঁ? প্ৰতিবাৰে আমি প্ৰতিবাদ কৰি আছোঁ, এই বস্তুটো কৰি আছোঁ। কাৰণ MLA আছে, মিনিষ্টাৰ আছে, চেণ্ট্ৰেল আমাৰ মানুহে গোটেইখিনি চেণ্ট্ৰেলত থাকিলেতো আমাৰ মানুহে না, তেওঁলোকেতো বুজিব লাগে কথাটো। আৰু গতিকে মই বৰ বেছি নকওঁ, আৰু তেখেতে ভালকৈ বুজি পায়। আৰু বিশেষকৈ বুজি পায় যেতিয়া আমাক সুগম পথ এটি কৰি দিব লাগে। কিবা যদি টেক্স থাকে আমি টেক্সো দিম, আমি সেইফালৰ পৰাই দি আছোঁ। আমাক কিয় এনেকুৱা কৰি আছে আমি বুজি পোৱা নাই। আৰু বেছি নকওঁ, মই অসুস্থ হৈ আছোঁ, মানুহটো বহুত অসুস্থ হৈ আছোঁ। আৰু বেছি মই ক'বলৈ নাজানো, মোৰ হাৰ্টৰ প্ৰব্লেম হৈ আছে। আৰু ইমানে কৈ মোৰ বক্তব্য ধন্যবাদ। কুৱেশ্যনটো কৰিলেহে মই ক'ব পাৰিম। যিহেতু আপোনালোক আজি প্ৰতিবাদ সাব্যস্ত কৰিছে, কিহৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিবৰ বাবে ওলাই আহিছে? আমাৰ ৰেল গেটখন বন্ধ কৰিবলৈ আহিছে। আমাৰ এইখন এইটো আছে যোৰহাট ৰৰৈয়া। এইটো টাউন ষ্টেচনৰ মাজত 6.5 তাৰমানে 65.7 এই খুটাটোৰ আণ্ডাৰত যিখন মানে ৰেড গেট গৈছে, তাৰ কাৰণে আহিছোঁ। মানে আমাক এইটো বস্তু বন্ধ কৰিবলৈ আহিছে। কোন জেগা পৰে? এইটো কমলাবৰীয়া নআলি জেল ৰোড, কমলাবৰীয়া নআলি সংযোগী পথ। তেওঁলোকৰ পৰা আমাৰ খবৰ আহিলে ৰাতিপুৱাৰ পৰা, তাৰমানে ৰেলৱে মানুহ আহিছে যে এইটো গেটখন বন্ধ কৰিব লাগে। এতিয়া আমি এখন লেটাৰ পঠিয়াইছিলোঁ ৰেলখনৰ, আমাক এখন গেট লাগে। কাৰণ আমাৰ ইয়াত বহুত 5-6 হাজাৰ ঘৰ মানুহ আছে, আৰু লগতে তিতাবৰ মৰিয়নি এটা সংযোগী ধুনীয়া এটা পথ, যিটো আমাৰ এই ফ্লাইঅভাৰখন বনাওঁতে এই ৰাস্তাটো খুব ব্যৱহাৰ কৰা হৈছিলে। যেতিয়া ফ্লাইঅভাৰ হ'ল, তাৰমানে এই ৰাস্তাটো আমাক এলাগী কৰিব বিচাৰিছে। যেতিয়ালৈকে যোৰহাট মেডিকেল সংযোগী ৰেলৱেখন বহিছিলে, মানে অভাৰব্ৰিজখন বনাই আছিলে, তেতিয়া এই ৰাস্তাটো নহ'লে নহয়, তাৰমানে এইটো ৰাস্তাটো গত্যন্তৰ নাই। গতিকে সেইটো হোৱাৰ পিছত এইটো আমাক এলাগী কৰি এই ইমানখিনি মানুহক আমাক মানে পণবন্দী কৰাৰ চেষ্টা চলাইছে ৰেলৱে বিভাগে। আৰু সেইসকলে যোৱা বছৰ ডিচেম্বৰ মাহত তেওঁলোকে এনেকৈ বন্ধ কৰিবলৈ আহোঁতে আমি তেতিয়াও ধৰ্ণা কৰিছিলোঁ। 2জনমান মানুহ আমাৰ এৰেষ্ট হৈছিলে। এৰেষ্ট হ'লে আমি তেওঁলোকক হেৰি কৰিলোঁ। তাৰপৰা তেতিয়া আমি সৰ্বানন্দ সোণোৱাল ছাৰৰ ওচৰলৈ গ'লোঁ, যে লোকেল MLA থ্ৰুৱেদি, তেতিয়া ভাস্কৰজ্যোতি বৰুৱা আমাৰ MLA আছিলে, তেখেতৰ থ্ৰুৱেদি আমি গ'লোঁ যে আমাক এখন ৰেলৱে গেট লাগে। আৰু সেইটো দি তেওঁলোকে 2জন আমাক মানুহ দিছিলে, ৰেল গেটখনে দি পেলানি ৰেলৱে দিছিলে মানুহ। তাৰপিছতে আমি গৈ পেলাই সৰ্বানন্দ সোণোৱাল ছাৰে অশ্বিনী বৈষ্ণৱলৈ ফৰৱাৰ্ড কৰি এখন লেটাৰ দিলে, নেচেচাৰী এখন গেট দিব লাগে বুলি। তাৰপৰা আমি দিল্লী গ'লোঁ। দিল্লীত আমি দৰখাস্তখন দিলোঁগৈ, কিন্তু তাৰপৰা আমি ৰিপ্লাই পোৱা নাই, একো ৰিপ্লাই দিয়া নাই, মানে একো দিয়া নাই। সৰ্বানন্দ সোণোৱালে ৰেলৱে মিনিষ্টাৰলৈ দিছে, আমাক গেটখন দিয়া নাই। তাৰোপৰি যিকেইজন মানুহ দিছিলে তেওঁলোকে মানুহকেইজন উঠাই লৈ গৈছে। তাৰ ফলত কেতিয়াবা পটকৈ মানে চিকিউৰিটি ইছ্যু হৈ যায়। এতিয়া আমাক ৰেলৱে গেটখন লাগে, আমাক ৰেলৱে গেটখন লাগে, বন্ধ কৰিবলৈ আহিছে। কিন্তু এতিয়া তেওঁলোকে 1 তাৰিখে বন্ধ কৰিম বুলি আমাক মানে হেৰি দিছে যে 1 তাৰিখে বন্ধ হ'ব, 1 জুনত এইখন বন্ধ হ'ব বুলি আমি জাননী দিছোঁ। আমি ভাৰ্বেলি গম পাইছোঁ দেই, আমাৰ ৰাইজলৈ কোনো লিখিতভাৱে তেনেকুৱা দিয়া নাই, ভাৰ্বেলি গম পাইছোঁ যে এখন বন্ধ হ'ব। গতিকে আমাক এতিয়া অতি সোনকালে এইখন লাগে, কাৰণ আমি অহা যোৱা আমাৰ এটাই আছে, বিকল্প পথ নাই আমাৰ। অহাৰ মানুহৰ বিকল্প পথ নাই। এখন আমি ধৰ্ণাৰ ব্যৱস্থা কৰিম, আৰু আমি অনশন কৰিব লাগিব। তাৰ বাদেতো আমাৰ চৰকাৰে যদি আমাক নাচায়, আমিতো অনশন কৰিব লাগিব। আমি আমৰণ অনশনলৈ যাম যদি আমি এখন গেট নাপাওঁ। জনাইছিলোঁ তিনিচুকীয়া বৰ্ডত। তেওঁলোকে তেতিয়া কৈছে যে আপোনালোকে দৰকাৰ হ'লে এখন পেইড গেট ল'ব পাৰে, তাৰ কাৰণে আমাৰ ইনষ্টলেশ্যন ফিজ 28ৰ পৰা 30 লাখ মান হ'ব পাৰে। আমি তাত যোগাযোগ কৰিবলৈ ক'লে মালিগাঁৱত, আৰু মালিগাঁৱৰ পৰা এইটো মানে ৰেলৱে বৰ্ডেহে ডিচাইড কৰিব পেইড গেটৰ কাৰণে। কিন্তু আমাৰ ৰাইজৰ সেইটো সম্ভৱ নহয়তো পেইড গেট এখন আমি কৰিবলৈ। গতিকে তেওঁলোকে কি বিচাৰে সেইটো আমাক ভালকৈ হেৰি কৰা নাই। কিন্তু এখন পেইড গেটৰ কাৰণে আমাক এটা ডিমাণ্ড দিছিলে যে 25ৰ পৰা 30 লাখ টকা ইনষ্টলেশ্যন কৰিব লাগিব, আৰু এখন কি চেঞ্চৰ গেট এনেকুৱা ধৰণে আজিকালি এইটো হৈছে। নহ'লে আমাক অল্টাৰনেট ৰাস্তা দিম বুলিও কৈছিলে, সেইটোও নাই। আজিকালি আৰপি বনাই দিয়ে, ৰেলৱে আৰপি বনাই দিয়ে, আৰপিৰো ব্যৱস্থা এতিয়ালৈকে একো নাই। একো আমাক জাননী নিদিয়াকৈ পটককৈ আজি বন্ধ কৰিবলৈ আহিছে।